হেল্ল' গাইছ, আপোনাৰ লগতো নিশ্চয় এখন এনেকুৱা এটিএম কাৰ্ড আছে আৰু আপোনাক যেতিয়া পইচা দৰকাৰ হয় তেতিয়া কি কৰে আপুনি এটিএম মেচিনত গৈ তাৰ পৰা পইচা উলিয়াই আনে। আৰু আপুনি এইটো কথা জানে বৰ্তমান টাইমত যিটো আপুনি এটিএম ইউজ কৰিছে সেইটো এটিএম আপুনি ইউজ কৰা নাই, বহুত মানুহে ইউজ কৰি আছে আৰু বহুত মানুহে সেইটো এটিএম চুই আছে। আৰু জানে বৰ্তমানটো কৰোণা ভাইৰাছৰ সময়, এইবিলাক চিন্তা কৰিয়ে এটা নতুন কনচেপ্ট উলিয়াই আনিছে কি আপোনাৰ এইবাৰ এটিএমটো নোচোৱাকৈ আপুনি পইচা উলিয়াব পাৰিব, মানে পুৰা কণ্টেক্টলেছ চিষ্টেম। আৰু কেনেকুৱা হ'ব এই চিষ্টেমটো সকলোখিনি কথা আজি এই ভিডিঅ'টোত মই ক'বলৈ চেষ্টা কৰিম। আহক তেনেহ'লে দেৰি নকৰি আজিৰ ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ। আগতে কি হৈছিল, আপুনি এনেকুৱা এখন এটিএম কাৰ্ড লৈ যায় আৰু সেই এটিএম মেচিনত সেই কাৰ্ডখন সোমোৱাই দিয়ে। সোমোৱাই দিয়াৰ পিছত আপোনাৰ কাৰ্ডখনৰ যিটো মেগনেটিক চিপ থাকে বা চিম কাৰ্ডৰ যিটো চিপ থাকে এইটোৰ পৰা ডাটাখিনি লৈ সেই মেচিনটোৱে আপোনাৰ ইনফৰমেশ্যনটো লোৱাৰ পিছত আপোনাক পইচা উলিয়াই দিয়ে। বা আপুনি কিছুমান পাছৱৰ্ড মাৰিব লাগে বা গোটেইখিনি প্ৰচেছ কৰাৰ পিছত আপোনাক পইচা উলিয়াই দিয়ে। মানে আপুনি গোটেই মেচিনটো আপুনি লাৰিব লাগে বা টাচ চুব লাগে। কিন্তু বৰ্তমান যিটো কনচেপ্ট লৈ আহিছে সেইটোত আপুনি কোনো এটিএমটোৱে চুব নালাগে, বছ আপোনাৰ হাতত এটা স্মাৰ্টফোন হ'লে হ'ল। আৰু আপোনাৰ যিটো বেংক আছে, বেংকৰ আপোনাৰ যিটো এপছ আছে, আপোনাৰ SBI হওক বা কানাড়াই হওক বা পঞ্জাৱে হওক বা যিকোনো বেংক নহওক কিয়, আপোনাৰ যিটো বেংকৰ অফিচিয়েল মানে এপছ আছে সেই এপছটো আপোনাৰ মোবাইলত থাকিব লাগিব। আৰু সেই এপছটো আপোনাৰ বেংকৰ লগত ৰেজিষ্ট্ৰেশ্যন থাকিব লাগিব, মানে আপোনাৰ মোবাইল বেংকিং থাকিব লাগিব। আৰু থকাৰ পিছত আপোনাৰ সেই এপছটো যেতিয়া অন কৰিব, অন কৰাৰ পিছত আপোনাৰ কি হ'ব, যিটো এটিএম মেচিনত যিখন ডিছপ্লে আছে তাত এটা বাৰকোড দেখা হ'ব। যদি আপুনি বাৰকোডৰ কথা নাজানে, আপুনি মই এটা উদাহৰণ দি দিওঁ আপোনাক। আপুনি যিকোনো বস্তুৰ পেকেটত তাত বাৰকোড থাকে, দেখিব এনেকুৱা বাৰকোড আপুনি, বা আপুনি জেণ্ডাৰ যদি ইউজ কৰে মোবাইলৰ পৰা এটা মোবাইলত কিবা ট্ৰেন্সফাৰ কৰিলে আপুনি দেখে এটা বাৰকোড স্কেন কৰিব পৰা অপশ্যন আহে। আৰু তেনেকুৱা চিষ্টেমত মানে এই এটিএম মেচিনত এটা বাৰকোড থাকিব আৰু সেই বাৰকোডটো আপুনি মোবাইলেদি সেই কেমেৰাটো অন কৰাৰ পিছত স্কেন কৰিব লাগিব। মানে আপুনি প্ৰথমতে এপছটো অন কৰিব লাগিব, বেংকৰ যিটো এপছ আছে সেইটো অন কৰিব লাগিব। অন কৰাৰ পিছত আপোনাৰ সেই কেমেৰা অন হয় স্কেন কৰা এটা অপশ্যন পাব, সেই অপশ্যনটোৰ পৰা সেই মেচিনটোত স্কেন কৰিব লাগিব। স্কেন কৰাৰ পিছত আপোনাৰ গোটেইখিনি প্ৰচেছ মোবাইলত কৰিব লাগিব, যেনে আপুনি কিমান পইচা উলিয়াব, আপোনাৰ পাছৱৰ্ডটো কি, সকলোখিনি মৰাৰ পিছত যিখিনি প্ৰচেছ আছে সকলোখিনি প্ৰচেছ কৰাৰ পিছত আপোনাৰ এটিএম মেচিনৰ পৰা পইচাটো ওলাই আহিব। আৰু এনেকুৱাই চিষ্টেমত আপোনাৰ যিটো নতুন চিষ্টেম আছে কাম কৰিব। এতিয়া আপুনি বুজি পালে কণ্টেক্টলেছ চিষ্টেমটো বা আপুনি নোচোৱাকৈ কেনেদৰে পইচা উলিয়াব পাৰিব। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক বটনত এটা লাইক কৰি দিব। আৰু যদি আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে তেনেহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু আপুনি বহুমূল্য সময় উলিয়াই মোৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ।